আৰু এইটো আছিল লিভাৰ হয় এটো স্পীডৰ কাম কৰে মই দেখাই আছো আপোনাক স্পীডটো মানে কমপ্লেক্স কৰিব পাৰে স্টিয়ারিং এ স্টিয়ারিং এটা পকা পাই হয় না হেল্ল' এভৰিৱান ৱেলকাম আজি আমি যোৰহাট আহিছোঁ আৰু আৰু মই নাৱত আহিছোঁ এতিয়া নাৱত উঠিছোঁ এতিয়া নাও ষ্টাৰ্ট দিব আৰু নাৱৰ আপোনালোকে হয়তো জাহাজত আহিছে মই এতিয়া জাহাজৰ ওপৰৰ ভাগত আছোঁ আৰু আপোনালোকক মই দেখাম যে জাহাজত গৈ কেনেকুৱা লাগে আৰু সেই মুহূৰ্তটো আপোনালোকক মই আজি দেখাব চেষ্টা কৰিম আহকচোন এতিয়া আৰু যেতিয়া নাওখন মানে জাহাজখন এৰে সেই সময়ত আমাৰ এয়া পাইলট ছাৰ আছে পাইলট ছাৰে ধুনীয়াকৈ ষ্টাৰ্ট কৰিছে আৰু নাও এয়া মুভমেণ্ট কৰিছে আপোনালোকক মই দেখাব চেষ্টা কৰিছোঁ এয়া আৰু আজি মই ব্লগটো এনেকৈ ষ্টাৰ্ট কৰিলোঁ আপোনালোকক দেখাব বিচাৰিছোঁ যে নাওখন কেনেকৈ এৰিছে আৰু পাইলট ছাৰে কেনেকৈ এয়া ষ্টাৰ্টিং কৰিছে দেখাই আছোঁ এয়া পাইলট ছাৰে পুৰা ধুনীয়াকৈ কাম কৰি আছে এতিয়া দেখাই আছো মই এয়া দেখিছে আপোনালোকে ধুনীয়াকৈ জাহাজখন বাহিৰৰ দৃশ্য মই দেখাই আছোঁ জাহাজখন এতিয়া যেতিয়া ষ্টাৰ্টিং কৰিলে ষ্টাৰ্ট কৰি পেলাই বাহিৰৰ পৰা আপোনাৰ এয়া পুৰা ৰানিঙত এতিয়া যাব আৰু সঁচাকৈ ভাল লাগিলে বহুত স্পীড হয় স্পীডটো মই দেখাই আছোঁ আমাৰ সময়টো বহুত স্পীডত আপোনাৰ ৰানিং কৰে আৰু মই আমাৰ দাদাৰ পৰা জানিম দাদা ইমান ধুনীয়াকৈ আপুনি কামখিনি কৰি আছে কিমান দিন হ'ল আপোনাৰ কাম কৰা তিনি বছৰ ঘৰ কোন জেগাত হয় ধুবুৰী অঁ বহুত দূৰৰ পৰা আহিছে দেই আৰু আপোনাৰ ক'ৰ ঘৰ মাজুলীতে ন অঁ আপোনাৰ কোন জেগা কলিকতা বহুত দূৰৰ পৰা আহিছে ঠিক আছে বাৰু আৰু কেনেকুৱা লাগিছে মাজুলীত থাকি কেনেকুৱা লাগিছে ভালে লাগিছে ৰাসৰ আৰম্ভণি হৈছে এতিয়া মানুহ কিমান অহা যোৱা কৰি আছে ইঞ্জিনৰ বিষয়ে ড্ৰাইভাৰ সুধক দাদা আছে দাদাই ইঞ্জিনৰ বিষয়ে সকলোখিনি জানে আৰু কওকচোন জাহাজখন কি ইঞ্জিন হয় টাটা কামিন্স ইঞ্জিন হয় হয় আৰু আপোনালোকে ইয়াতে গোটেই কাৰিকৰী বিভাগটো আপোনালোকে চোৱা চিতা কৰে ন হয় হয় আৰু কি ক'ব কওক জাহাজৰ বিষয়ে কি ক'ব জাহাজে ডেইলি আপ ডাউন কৰে চলে প্ৰব্লেম নাই প্ৰব্লেম নাই ন আৰু কিমানমান তেল কিমান তেল খায় স্পীডৰ ওপৰত স্পীড যাইছে থকা হৈছে তেল স্পীডৰ ওপৰত মানে একবাৰত 170 লিটাৰ এবাৰত আপোনালোকক কৈছে যে স্পীডৰ ওপৰত ডিপেণ্ড কৰি নাওখন চলা চিতা কৰে আৰু প্ৰায় আপ ডাউনত 170 লিটাৰ 80 লিটাৰ তেল লাগে 170-80 লিটাৰ তেল লাগে আৰু আৰু কি ক'ব দাদা কি ক'ব দেখাই জিপিএছ চিষ্টেমো আছে নাওখনত আৰু ইয়াৰ
মাইকত কৈ থাকিব পাৰে ইপাৰৰ পৰা সিপাৰলৈ কত কোনে থাকে কেনেদৰে লগাব পেছেঞ্জাৰ 100% সেফটি আছে যা 100% সেফটি আছে ঠিক আছে আৰু জাহাজত ইয়া জিপিএছ সিস্টেম আছে কত গৈ আছে কি কথা মই সম্পূৰ্ণ দেখাম এয়া ধুনীয়া কৈ জাহাজখন কত গৈ আছে এই এই নীলাটো এখন হয় ন জাহাজ হয় ন এটো হয় আৰু কোনটো এইটো ন এইটো আৰু জাহাজৰ এইটো হল এইখন জাহাজ হয় এই জাহাজখন কত যাব ইয়াৰ পিনে গৈ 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 আৰু সেই যোনটো এংগল আছে সেই এংগলেদি গৈ থাকিব আপোনালোকক দেখাব চেষ্টা কৰিছোঁ মই আঙুলিয়েদি দেখাই আছোঁ এয়া আৰু তেনেকৈ যোনটো নীলা চিন আছে তাৰ পিনে গৈ থাকিব ন নীলা চিন এৰোমাৰ্ক বুলি কয় এৰোমাৰ্ক বুলি কয় ইয়াৰ পিনে এই নীলা চিনে গৈ গৈ ইয়াত ৰাখিব যোৰহাট অহা যোৱা কৰা লাইন হয় ন জি পি আৰ চিষ্টেমতে গৈ আছে আৰু মই দেখাই আছোঁ এইটো কি বুলি কয় কম্পাছ এইটো কি কাম কৰে কিমান ডিগ্ৰীত গৈ আছে মানে কিমান হেৰি হওক আৰু এই জাহাজখন কিমান ডিগ্ৰীত মানে কোণত গৈ আছে সকলোখিনি মই দেখাব চেষ্টা কৰিছোঁ এইখন আহি আছে আপোনাৰ নিমাতীৰ পৰা অফলামুখ ঘাটলৈ আহি আছে আৰু মই দেখাই আছোঁ আপোনালোকক সুন্দৰভাৱে পৰিবহণ বিভাগে সঁচাকৈ ধুনীয়াকৈ কাম কৰি আছে একেণ্টিক জাহাজ হওক বা এইখন জাহাজেই হওক দুই কেইবাখনো জাহাজ আছে মাজুলীত আৰু গোটেইখন জাহাজেই ধুনীয়াকৈ কাম কৰি আছে আৰু সঁচাকৈ চৰকাৰলৈ ধন্যবাদ জনাইছোঁ আৰু টিকেটৰ মূল্য একেবাৰে কম আপোনালোকে জানেই যে 10 টকাতে আপোনালোক ইপাৰ সিপাৰ হ'ব পাৰে আৰু আপোনালোকক মই দেখাব চেষ্টা কৰিম এনেদৰেই পাৰাপাৰ হৈ আছে জাহাজৰ ক্ষেত্ৰত কোনো অসুবিধা নাই আপোনালোক আহক মাজুলীলৈ আৰু স্বাগতম জনাম আপোনালোকক ৰাস উৎসৱ বিশেষকৈ আহি আছে সেইবাবে মই জাহাজখন কেনেকৈ অহা যোৱা কৰে সকলোখিনি সেইখিনি মই দেখাব চেষ্টা কৰিছোঁ আজি আৰু মোৰ ব্লগটোৰ মাধ্যমেদি আপোনালোকক দেখাব চেষ্টা কৰিছোঁ আৰু লগত আছে এজন দাদা আপুনি ইয়াতে কাম কৰে ন হয় কি কাম কৰি আছে মই এতিয়া হয় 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 আৰু কেনেকুৱা আপোনাৰ নাৱতে থাকে ন নাৱতে থাকে ন আৰু কেনেকুৱা লাগে নাৱত থাকি কেনেকুৱা লাগে থাকি আমাৰ ভালে লাগে ভালে লাগে নাৱৰ পাৰ পৰা ক্ষেত্ৰত কোনো অসুবিধা হোৱা নাই ন অসুবিধা নাই নাই ন ঠিক আছে ভাল লাগিলে বাৰু আপোনাৰ আপোনাৰ ঘৰ ইয়াত নে মই শিৱসাগৰ হয় শিৱসাগৰৰ পৰা দাদা আছে ইয়াত আহিছে বহুত দূৰচোন কিমান ভাল লাগিছে গতিকে তেখেতসকলৰ পৰাই জানিব চেষ্টা কৰিছোঁ সঁচাকৈ ভাল লাগিল ঠিক আছে ধন্যবাদ আৰু কিবা ক'ব নেকি কিবা ক'ব আৰু এনেকৈ সকলোৱে ইয়াত ধুবুৰীৰ পৰা আহিছে আৰু কেলকাতাৰ পৰা আহিছে শিৱসাগৰৰ পৰা আহিছে সকলোৱে আহি ইয়াত কাম কৰিছে সঁচাকৈ ভাল লাগিছে আৰু এনেকৈ আগলৈ কাম কৰি যাওক ভাল লাগিব আৰু সকলোকে মই আজি দেখাব চেষ্টা কৰিছোঁ এনেদৰে এইডাল যে দেখিছে লাঠিডাল এইডালে আপোনাৰ যেতিয়া আন্ধাৰ হৈ যাব সেই আন্ধাৰ অৱস্থাত এইডালে মানে পোহৰ কৰিব আৰু পোহৰ যোৱাত সহায় কৰিব জাহাজখন যোৱাত সহায় কৰিব
এনেকৈ পাৰাপাৰ হৈ আছে মই সুন্দৰভাৱে দেখাব চেষ্টা কৰিম আৰু আপোনালোকক এনেকৈ মই ভিডিঅ'টোৰ যোগেদি আজি দেখাবলৈ চেষ্টা কৰিছোঁ সকলোৱে মোৰ ভিডিঅ'টো আজি কেনেকৈ পালে কমেণ্ট কৰিবলৈ নাপাহৰিব লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু আগলৈ মই এনেদৰে ভিডিঅ' দি যাবলৈ সক্ষম হ'ম আৰু আজিলৈ আহোঁ ধন্যবাদ